আৰু আপোনালোকৰ অপিনিয়ন পল এইটো অলপ অকণমান আপোনালোকৰ অপিনিয়ন পলতো আপোনালোকৰ অপিনিয়ন পলত অসমত আমাক বাৰটা চিট দিছে আমি আচলতে এঘাৰটা চিটত জিকিম বুলি ভাবিছিলো আপোনালোকে নহয় সকলোৱে এতিয়া বাৰটা দিছে কিন্তু এতিয়াতো আমি আশা কৰো যে তেৰটাত জিকিম আমাৰ ইলেকশ্যনৰ পাছৰ পৰিৱেশ টিকটৰ পাছৰ পৰিৱেশটোৱে আমাক পৰিৱেশটো আমাৰ কাৰণে আৰু অনুকূল হৈছে আৰু ভাল হৈছে গতিকে আৰু কেইদিনমানৰ পাছত যি নিৰ্বাচন অনুষ্ঠিত হ'ব লোকসভাৰ তাত অসমত আমি তেৰটা সমষ্টিত জয় লাভ কৰিম আজিৰ তাৰিখত নগাঁও সমষ্টিত জয় লাভ কৰাটো খাটাং গতিকে আমি নগাঁওকে লৈ অসমৰ তেৰটা সমষ্টিত এইবাৰ জয়লাভ কৰিম আৰু দাদা এটা কথা যি বৰ্তমান নগাঁৱৰ যিগৰাকী সাংসদ প্ৰদ্যুৎ বৰদে তেখেতে কৈছে যে সুৰেশ বৰা তেখেত পূৰ্বে অস্ত্ৰীৰ মাজৰ পৰা আহিছে গতিকে চাওক এই সুৰেশ বৰা ডাঙৰীয়াকতো তেখেতলোকে তিনিবাৰ টিকট দিছিলে তেওঁ যেতিয়া সাংসদ হৈ আছিলে সুৰেশ বৰা ডাঙৰীয়া তেওঁলোকৰ জিলা কংগ্ৰেছৰ সভাপতি আছিল জানো তেতিয়া এইখিনি কথা কিয় নক'লে কেইদিনমানৰ আগত মই ৰকিবুলোচেন ডাঙৰীয়াই কোৱা শুনিছোঁ বোলে এওঁৰ অতীতটো অমুক তমুক আৰে যদি অতীত অমুক তমুক আছিল আপোনালোকে তেওঁৰ তেওঁৰ সভাপতিত্বতো তেওঁলোকেই বহিছিল তেওঁলোকেই বহিছিল যেতিয়া সভাপতিৰ আসনখনত সুৰেশ বৰা ডাঙৰীয়া বহিছিল তাৰ ছাইডত ৰকী বুলুছেন ডাঙৰীয়া আৰু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া বহা নাছিল নেকি তেওঁলোকৰ এই কথাটো কেনেকুৱা নিৰ্লজভাৱে ক'ব পাৰে কেনেকুৱা নিৰ্লজকে ক'ব পাৰে তেওঁলোকে তিনিবাৰ সুৰেশ বৰা ডাঙৰীয়াক টিকট দিছে সুৰেশ বৰা ডাঙৰীয়াক কেইটামান কেইটামান ভোটত হাৰে আৰু তেওঁলোকে সভাপতি পাতিছে আৰু জিলা কংগ্ৰেছৰ অফিচত যেতিয়া সভাপতিৰ মিটিঙত মিটিঙত যেতিয়া সভাপতিৰ পৌৰসত্বত হয় তেতিয়া প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু ৰকীবুলুচেন ডাঙৰীয়া ক'ত বহিছিল ইমানটো কথাবিলাক তেওঁলোকে পাহৰি গ'ল আজি এইজন ক'ৰ মানুহ কোনে নগাঁও মানুহে নাজানেই নগাঁৱত এটা ঘর আছে নেকি এটা ভাড়া ঘৰ লৈছিল ইলেকশনের সময়ত এই ঘরটু নাই এটা ভাড়া ঘৰ এটা লব এটা কাম কৰিছে নেকি বানপানীৰ সময়ত ইয়াত আহে সময়ত কৰবাত আহিছিল নেকি কেকি বৰদলৈ ডাঙৰীয়াই অতিকৈ বেয়াকৈ মুখ টেকেচা খাব যদি কংগ্ৰেছৰ কোনো মানুহ মানুষ বৰদলৈ বরদলে লগত নাই আছে নেকি কোক মাৰ্ঘেৰিটাৰ মানুহ ৰজাৰ নিচিনা থাকে চাহাবৰ নিচিনা থাকে নগাঁও গুৱাহাটীত থাকে নগাঁওল রকিবুল মাতি লৈ আহিলে কিবাকে জিকিলে এইবাৰ ৰকিবলৈছেন ডাঙৰীয়াও নাই তেখেতৰ লগত আৰু কোনো নাই এতিয়ালৈকে মই শুনিছো এজনো এম এল এ লগ পোৱা নাই এজনো এম এল এ বোলে লগ দিয়াই নাই গতিকে খুব বেয়াকৈ তেখেত হাৰিব কাৰণ মানুহৰ মাজতটো তেওঁ নাই কংগ্ৰেছ পাৰ্টীৰ মাজতে নাই মানুহৰ মাজত ক'ত থাকিব গতিকে সুৰেশ বৰা ডাঙৰীয়া জিকিব এই কথাটো খাটাং গৌৰৱ গগৈ ডাঙৰীয়া দুই লাখ ভোটৰ ব্যৱধানত হাৰিব আপোনালোকে কেইদিনমানৰ পাছত গম পাব ইলেকশ্যনটো ইলেকশ্যনে আপোনালোকে তেখেতৰ কথা আমাৰ কথা ফলিয়াই দেখিব গৌৰৱ গগৈ ডাঙৰীয়া দুই লাখ ভোটাৰ নদুৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত ৰকিবুল হুছেইন ডাঙৰীয়া ভাল আছিলে চামগুৰিত কেতিয়াবা ৰকিবুল হুছেন ডাঙৰীয়া এগেঞ্চত এউ ডি এফে শক্তিশালী কেণ্ডিডেট দিছিল নেকি ৰকিবুল হুছেন ডাঙৰী ডাঙৰীয়াৰ ইলেকশ্যনত এফে কেতিয়াবা শক্তিশালী প্ৰাৰ্থী দিছিল নেকি আপোনালোকতো নগাঁৱৰে মানুহ আপোনালোকতো চামগুৰিয়াৰ পৰা কিমান দূৰ দহ কিলোমিটাৰ হয় কেতিয়াবা এটা ইলেকশ্যনত বদৰুদ্দিন আজমলৰ এ আই ডি এফে ৰকিবলছে ডাঙৰীয়া এগেনষ্টত শক্তিশালী কেণ্ডিডেট দিছিল নেকি গতিকে তেওঁলোকৰ মাজত ভাল সম্পৰ্ক এতিয়া বেয়া হ'ল এতিয়া তেওঁলোকে ইলেকশ্যনত খেলিবলৈ গৈছে সেই চিটটোত তথাপিতো সেই চিটটোত বিজেপিয়ে কেণ্ডিডেট দিয়া নাই এ জি পিয়ে দিছে তাতো আমি শক্তিশালীভাৱে অৱতীৰ্ণ পঞ্চাছটা পঞ্চাছজন হিমন্ত বিশ্ব